নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো SSC এ ঘোষণা কৰা নতুন নটিফিকেশন সম্পৰ্কে। ইতিমধ্যে যিসকল ষ্টুডেণ্টে HS পাছ কৰিছে সেই ষ্টুডেণ্ট সকলৰ বাবে অতিকৈ ভাল খবৰ, যেহেতু SSC এ পুনৰ নতুন নটিফিকেশন জাৰি কৰিছে কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেল এক্সামিনেশন 2023 সম্পৰ্কত। এখন হল অফিচিয়েল নটিফিকেশন। এই নটিফিকেশন মতে জুনৰ 8 তাৰিখলৈকে লাষ্ট ডেট আছে আৰু ইতিমধ্যে 9 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে SSC কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেলৰ এই এক্সাম দিম বুলি প্ৰিপাৰেচন চলাই আছে বা দিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে অনলাইন কৰিব পাৰে। ষ্টাফ সিলেকশন কমিশনে যিবিলাক পদৰ বাবে অনলাইন আৰম্ভ কৰিছে সেই পদসমূহ কি তোমালোকে প্ৰথমতে চাই লোৱা। দা ষ্টাফ সিলেকশন কমিশন উইল হোল্ড এ কম্পিটিটিভ এক্সামিনেশন ফৰ ৰিক্ৰুটমেন্ট ফৰ দা গ্ৰুপ C পোষ্ট। এই পোষ্টসমূহ হ'ল লোৱাৰ ডিভিজন ক্লাৰ্ক, জুনিয়ৰ সেক্ৰেটাৰিয়েট এছিষ্টেণ্ট এণ্ড ডাটা এণ্ট্ৰি অপাৰেটৰ, অৰ্থাৎ ভাৰত চৰকাৰৰ বিভিন্ন মিনিষ্ট্ৰী বিভিন্ন মন্ত্ৰালয় বিভিন্ন বিভাগৰ বাবে এই পদসমূহ খালী হৈছে। লোৱাৰ ডিভিজনেল ক্লাৰ্ক আৰু জুনিয়ৰ সেক্ৰেটাৰিয়েট এছিষ্টেণ্টৰ বাবে পে লেভেল হ'ল 2 আৰু 19,900ৰ পৰা 63,200 হ'ব পে স্কেল। আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ DEOৰ বাবে পে লেভেল হ'ল 4 আৰু পে স্কেল হ'ল 25,500 to 81,100। ডাটা এণ্ট্ৰি অপাৰেটৰৰ পে লেভেল দুটা হ'ব। লেভেল 4ত হ'ব 25,500 to 81,100 আৰু লেভেল 5ত হ'ব 29,200 to 92,300। ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড A পোষ্ট, ইয়াতো পে লেভেল 4 হয় আৰু পে স্কেল হ'ব 25,500 to 81,100। এপ্ৰক্সিমেটলি 1600 ভেকেঞ্চিৰ কথা কোৱা হৈছে আৰু এই ভেকেঞ্চি ভৱিষ্যতে আৰু বৃদ্ধি হোৱাৰো সম্ভাৱনা আছে বুলি উল্লেখ কৰিছে। ৰিজাৰ্ভেশ্যন থাকিব, যিহেতু শিডিউল কাষ্ট, শিডিউল ট্ৰাইবছ, আদাৰ বেকৱাৰ্ড আৰু ইকনমিকেলি উইকাৰ সেকশন, এক্স সাৰ্ভিসমেন পাৰ্সনছ উইথ বিটছমাৰ্ক ডিজেবিলিটিজ এই সকলোৰে বাবে ৰিজাৰ্ভেশ্যন থাকিব। 18ৰ পৰা 27 ইয়াৰ্ছৰ ভিতৰত যদি তোমালোকৰ বয়স তেতিয়াহ'লে এপ্লাই কৰিব পাৰিবা আৰু ইয়াতে SC ST বাবে 5 বছৰ, OBC বাবে 3 বছৰ, PWBD বাবে 10 বছৰ, PWBD OBC বাবে 13 বছৰ, PWBD SC ST বাবে 15 বছৰ, এক্স সাৰ্ভিসমেনৰ বাবে 3 বছৰ, ডিফেন্স পাৰ্সনেল ডিজেবলৰ বাবে 3 বছৰ, ডিফেন্স পাৰ্সনেল ডিজেবল ইন অপাৰেশ্যন ডিউৰিং 8 বছৰ, চেণ্ট্ৰেল গভৰ্ণমেণ্ট চিভিলিয়ান এমপ্লয়িজৰ বাবে ইয়াত আপ টু 40 years অফ এজ দিয়া আছে। লগতে আৰু উইডো ডিভোৰ্চি ওমেন সেইসকলৰ বাবে আপ টু 35 years। যদি উইডো ডিভোৰ্চড ওমেন বা ওমেন জুডিচিয়েলি ছেপাৰেটেড হয়, SC ST হয়, তেতিয়াহ'লে আপ টু 40 yearsলৈকে ইয়াত এজ ৰিলেক্সেশ্যন দিয়া আছে। এছেঞ্চিয়েল এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি চাই লোৱা। ফৰ ডাটা এণ্ট্ৰি অপাৰেটৰ DEO গ্ৰেড A পোষ্ট যিবিলাক আছিলে সেই পোষ্টৰ বাবে 12 পাষ্ট হ'ব লাগিব, লগতে ছায়েন্স ষ্ট্ৰীমৰ হ'ব লাগিব। LDC JSA আৰু DEO গ্ৰেড A এইখিনি পোষ্টৰ বাবে 12 পাছলৈ আবেদন কৰিব পাৰিবা। যিসকলে ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দি থৈছে তেওঁলোকেও এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে। কেনেকৈ এপ্লাই কৰিবা সেই তোমালোকে চোৱা। https://ssc.nic.in গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। এপ্লিকেশ্যন ফিজ হ'ল 100 টকা। ওমেন কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ নাই, যদিহে কাষ্ট SC আৰু ST হয় বা PWBD এক্স সাৰ্ভিসমেন হয় তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এপ্লিকেশ্যন ফিজ নাই। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি তোমালোকে এই পৰীক্ষাটো অৱতীৰ্ণ হ'ব খোজা তেতিয়াহ'লে অতি সোনকালে এপ্লাই কৰা, যিহেতু এইবোৰ ভাৰত চৰকাৰৰ বিভিন্ন বিভাগ বা মন্ত্ৰালয়ত এই পোষ্টবিলাকৰ নিযুক্তি হয় আৰু যথেষ্ট ভাল পোষ্ট হয়। ভিডিঅ'টোত আমি এইখিনি তথ্য তোমালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।